আপুনি ইয়েৰফোন ব্যৱহাৰ কৰেনে? যদি কৰে হওক সাৱধান, আপোনাৰ হাতত আছে এটা স্মাৰ্টফোন, লগত আছে এডাল ইয়েৰফোন। এই ইয়েৰফোনডাল আপুনি মোবাইল ফোনটোত সংযোগ কৰি কাণত গুজি কাৰোবাৰ লগত কথা পাতে অথবা গীত শুনে। এই দৃশ্য বৰ্তমান অতিকে সুলভ, বিশেষকৈ যুৱক যুৱতীসকলৰ ক্ষেত্ৰত ইয়েৰফোনৰ ব্যৱহাৰ সৰ্বাধিক। পিছে আপুনি দীৰ্ঘ সময় ব্যৱহাৰ কৰে নেকি ইয়েৰফোন? কাৰণ দীৰ্ঘ সময় ইয়েৰফোনৰ ব্যৱহাৰে আপোনাৰ স্বাস্থ্যলৈ আনিব পাৰে বিপদ। বিশ্ব স্বাস্থ্য সংস্থা তথা ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনৰ মতে বৰ্তমান পৃথিৱীত প্ৰায় 110 কোটি লোকে ভুগি আছে শ্ৰৱণ সংক্ৰান্তীয় সমস্যাত। এই বৃহৎ সংখ্যক লোকৰ ভিতৰত 50% হৈছে 35 বছৰৰ তলৰ, আৰু এইসকলৰ বেছি সংখ্যকেই সঘনাই ব্যৱহাৰ কৰে ইয়েৰফোন। এতিয়া কথা হ'ল, আপুনি ইয়েৰফোন ব্যৱহাৰ কৰিব পাৰে, কিন্তু দীৰ্ঘ সময় ইয়েৰফোন ব্যৱহাৰ কৰিলে আপোনাৰ হ'ব পাৰে মূৰৰ বিষ, হ্ৰাস পাব পাৰে শ্ৰৱণ শক্তি। এই দাবী আমি কৰা নাই, দাবী কৰিছে চিকিৎসা বিশেষজ্ঞসকলে। চিকিৎসা বিশেষজ্ঞসকলৰ মতে দীৰ্ঘ সময় ইয়েৰফোন ব্যৱহাৰ কৰিলে কৰ্ণপটহত চাপৰ তাৰতম্য ঘটে, ফলস্বৰূপে কাণ আৰু ইয়াৰ সৈতে সংলগ্ন অংশসমূহত বিষ হয়। ইয়েৰফোনৰ অত্যধিক ব্যৱহাৰে মূৰৰ বিষৰ সমস্যা বৃদ্ধি কৰে। আনহাতে অত্যধিক ইয়েৰফোন ব্যৱহাৰ কৰিলে শ্ৰৱণ শক্তি ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা থাকে। উচ্চ স্তৰৰ শব্দই কাণৰ স্নায়ুৰ ক্ষতি কৰে। আনহাতে বেছি সময় ইয়েৰফোন পিন্ধি থাকিলে কাণেৰে বায়ু চলাচলত বাধাগ্ৰস্ত হয়, ফলস্বৰূপে কাণত জীৱাণু সংক্ৰমণ হোৱাৰ আশংকা থাকে। তদুপৰি ইয়েৰফোনত জমা হৈ থকা বেক্টেৰিয়াৰ পৰাও সংক্ৰমণ বৃদ্ধি পোৱাৰ আশংকা থাকে। আগৰে পৰা কাণৰ সমস্যা থকাসকলে সেয়ে ইয়েৰফোন আগৰ পৰা কাণৰ সমস্যা থকাসকলে সেয়ে ইয়েৰফোন ব্যৱহাৰ নকৰাই ভাল। পিছে আপোনালৈ আছে এটা ভাল খবৰ, চিকিৎসা বিশেষজ্ঞসকলৰ মতে যদি ইয়েৰফোনৰ সলনি হেডফোন ব্যৱহাৰ কৰে তেন্তে স্বাস্থ্যৰ ক্ষতিৰ পৰিমাণ অতিকৈ কম। সেয়ে আপুনি নিজেই ভাবক, ইয়েৰফোন ব্যৱহাৰ কৰিব নে নকৰে, নে ব্যৱহাৰ কৰিব হেডফোন। আপুনি ইয়েৰফোন ব্যৱহাৰ কৰেনে? যদি কৰে হওক সাৱধান, আপোনাৰ হাতত আছে এটা স্মাৰ্টফোন, লগত আছে এডাল ইয়েৰফোন। এই ইয়েৰফোনডাল আপুনি মোবাইল ফোনটোত সংযোগ কৰি কাণত গুজি কাৰোবাৰ লগত কথা পাতে অথবা গীত শুনে। এই দৃশ্য বৰ্তমান অতিকে সুলভ, বিশেষকৈ যুৱক যুৱতীসকলৰ ক্ষেত্ৰত ইয়েৰফোনৰ ব্যৱহাৰ সৰ্বাধিক। পিছে আপুনি দীৰ্ঘ সময় ব্যৱহাৰ কৰে নেকি ইয়েৰফোন? কাৰণ দীৰ্ঘ সময় ইয়েৰফোনৰ ব্যৱহাৰে আপোনাৰ স্বাস্থ্যলৈ আনিব পাৰে বিপদ। বিশ্ব স্বাস্থ্য সংস্থা তথা ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনৰ মতে বৰ্তমান পৃথিৱীত প্ৰায় 110 কোটি লোকে ভুগি আছে শ্ৰৱণ সংক্ৰান্তীয় সমস্যাত। এই বৃহৎ সংখ্যক লোকৰ ভিতৰত 50% হৈছে 35 বছৰৰ তলৰ, আৰু এইসকলৰ বেছি সংখ্যকেই সঘনাই ব্যৱহাৰ কৰে ইয়েৰফোন। এতিয়া কথা হ'ল, আপুনি ইয়েৰফোন ব্যৱহাৰ কৰিব পাৰে, কিন্তু দীৰ্ঘ সময় ইয়েৰফোন ব্যৱহাৰ কৰিলে আপোনাৰ হ'ব পাৰে মূৰৰ বিষ, হ্ৰাস পাব পাৰে শ্ৰৱণ শক্তি। এই দাবী আমি কৰা নাই, দাবী কৰিছে চিকিৎসা বিশেষজ্ঞসকলে। চিকিৎসা বিশেষজ্ঞসকলৰ মতে দীৰ্ঘ সময় ইয়েৰফোন ব্যৱহাৰ কৰিলে কৰ্ণপটহত চাপৰ তাৰতম্য ঘটে, ফলস্বৰূপে কাণ আৰু ইয়াৰ সৈতে সংলগ্ন অংশসমূহত বিষ হয়। ইয়েৰফোনৰ অত্যধিক ব্যৱহাৰে মূৰৰ বিষৰ সমস্যা বৃদ্ধি কৰে। আনহাতে অত্যধিক ইয়েৰফোন ব্যৱহাৰ কৰিলে শ্ৰৱণ শক্তি ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা থাকে। উচ্চ স্তৰৰ শব্দই কাণৰ স্নায়ুৰ ক্ষতি কৰে। আনহাতে বেছি সময় ইয়েৰফোন পিন্ধি থাকিলে কাণেৰে বায়ু চলাচলত বাধাগ্ৰস্ত হয়, ফলস্বৰূপে কাণত জীৱাণু সংক্ৰমণ হোৱাৰ আশংকা থাকে। তদুপৰি ইয়েৰফোনত জমা হৈ থকা বেক্টেৰিয়াৰ পৰাও সংক্ৰমণ বৃদ্ধি পোৱাৰ আশংকা থাকে। আগৰে পৰা কাণৰ সমস্যা থকাসকলে সেয়ে ইয়েৰফোন আগৰ পৰা কাণৰ সমস্যা থকাসকলে সেয়ে ইয়েৰফোন ব্যৱহাৰ নকৰাই ভাল। পিছে আপোনালৈ আছে এটা ভাল খবৰ, চিকিৎসা বিশেষজ্ঞসকলৰ মতে যদি ইয়েৰফোনৰ সলনি হেডফোন ব্যৱহাৰ কৰে তেন্তে স্বাস্থ্যৰ ক্ষতিৰ পৰিমাণ অতিকৈ কম। সেয়ে আপুনি নিজেই ভাবক, ইয়েৰফোন ব্যৱহাৰ কৰিব নে নকৰে, নে ব্যৱহাৰ কৰিব হেডফোন।